বন্য হস্তীৰ উপদ্ৰৱত কৃষকৰ চৰম দুৰ্দশা। বিস্তীৰ্ণ ধাননি পথাৰত বন্য হস্তীয়ে কৰি আহিছে নিতৌ তহিলং, কাণহাৰ নাই বন বিভাগৰ। গোলাঘাটৰ মূৰফুলানী, ফুলবাৰী, নাহৰবাৰী, ফলঙনি, জুৰীয়া দলং, পোৰা জংঘল আদি অঞ্চলত বন্য হস্তীৰ উপদ্ৰৱ দিনে দিনে বৃদ্ধি পাই অহাত কৃষকৰ মাজত চৰম হতাশাৰ সৃষ্টি হৈছে। প্ৰতিদিনে ঘৰ দুৱাৰ ভাঙি খেতিপথাৰ বিনষ্ট কৰি আহিছে। যোৱাকালিও মূৰফুলানীৰ পুৰণি মাটিত বিস্তীৰ্ণ ধাননি পথাৰ বৃহৎ বন্য হস্তীৰ জাক এটাই ৰাতি আহি বিনষ্ট কৰি যায়। ৰাইজে বন বিভাগক জনোৱাৰ পিছতো মূৰফুলানী খণ্ড বন বিভাগৰ কোনো লোক সময়ত উপস্থিত নোহোৱাটো অতি লক্ষণীয় বিষয়। মূৰফুলানী অঞ্চলত প্ৰতিদিনে এনে ঘটনা সংঘটিত হৈ আহিছে যদিও বন বিভাগৰ দায়িত্বহীনতা অতি বিচাৰ্যৰ বিষয় হৈ পৰিছে। আৰু দুটা মাহৰ পিছত ধান কাটি খেতি চপোৱাৰ প্ৰাক মুহূৰ্তত এনেদৰে বন্য হস্তীয়ে ধাননি পথাৰ বিনষ্ট কৰি গৈ থাকিলে কৃষিজীৱী ৰাইজৰ কি অৱস্থা হ'ব অতি চিন্তনীয় বিষয় হৈ পৰিছে। গোলাঘাটৰ পৰা ৰণ্টু বৰা, অসম টুডে'।